গুড মৰ্ণিং বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভাল। আৰু আজি দিন হ'ল 22 ছেপ্টেম্বৰ। আপোনালোকে জানে আজি শিৱসাগৰ চৰাইমূৰীয়া কালুগাঁও চৰাইমূৰীয়া ফিচিং কম্পিটিশ্যন আজি ডেট আৰম্ভ কৰিব লৈছোঁ। ৰেকৰ্ড দেখি আছে ফিচাৰী আহি আছোঁ, টিকেট দি আছোঁ, ৰাইজ আহি আছে, কেনেকৈ লাইন পাতি আছে। গোলাঘাটৰ চৰকাৰ আহিছে দেখিছে নহয়, তেওঁলোক চাওক গোটেই ৰাস্তাত লাইন আছে, গাড়ী লাইন পাতিছে আৰু আমি ইয়াত বহি লৈ টিকেট দি আছোঁ। এই আৰু আমাৰ ইয়াত নৱদা আমাৰ পেকেট লাঞ্চৰ কাৰণে ৰেডি হৈ আছে, এইপিনে আমাৰ ৰমেনদা বহি আছে, ককাইদেউ বহি আছে, চব আহি আছে, ৰাইজ আহি আছে মুঠতে। এই ৰ'দৰ ওপৰত দেখা নাই চাগে, ৰাইজসকল গেটৰ মানে গেট খোলাৰ কাৰণে ৰৈ আছে, অপেক্ষাত আছে যাতে তেওঁলোক সোমাবলৈ। এতিয়াও টাইম আছে, 7টা বজাত খুলি দিম ফিচাৰীটো চাওক। এইখিনি এইফালে আছে, এতিয়াও আমাৰ যি হয় মানে যেনেকৈ হ'ব লাগে এতিয়ালৈকে হোৱাই নাই, মানে যিমানখিনি মেম্বাৰ হ'ব লাগে এতিয়ালৈকে হোৱা নাই। 7টা বজালৈকে টাইম দিছিলোঁ, 7টা বজাতে গেট খুলি দিম। এইসকল ৰাইজ ৰৈ আছে পূৰা, দেখিছেনে, ৰৈ আছে। 7টা বজাৰ পিছত এইপিনে এণ্ট্ৰি হ'ব, নিজৰ নিজৰ ছিটত বহিবগৈ। এখন ষ্টাৰ্ট হ'ল, এতিয়া বৰ্তমান মানুহসকলে এই জাষ্ট ষ্টাৰ্ট হৈছে, বৰশী পেলাইছে ৰাইজসকলে। কিন্তু দুৰ্ভাগ্যজনক আমাৰ টিকেট এতিয়াও ফুলফিল হোৱা নাই। আমি যিখিনি বিচাৰিছিলোঁ 300 মানুহ হ'বলৈ, 300 মানুহ হোৱা নাই, 240টাহে বৰ্তমান হৈ আছে। মানে আৰু 60টামান হ'লেহে আমি একদম মানে লছ লাভ কোনো কথা নাই, মানে লেভেলত থাকিলেহেঁতেন গেমটো। এতিয়া বৰ্তমান ষ্টাৰ্ট হওঁতে আমাৰ 240টা টিকেটহে গৈছে। মই পিছত যাম ভিতৰলৈ, এতিয়া বৰ্তমান কাউণ্টাৰতে আছোঁ, এতিয়াও আহিবলৈ আশা কৰি আছোঁ যাতে আহে। আমি ইয়াত বহি আছোঁ কাউণ্টাৰত, মানুহ আহিলে হয়তো টিকেট দিবলগীয়া হ'ব পাৰে, সেইকাৰণে এতিয়াও ৰৈ আছোঁ, পিছত যাম তালৈ, তেতিয়া ভালকৈ আপোনালোকক দেখাম। মানুহ নোহোৱা নহয় হৈছে, কিন্তু যিমানখিনি হ'ব লাগিছিলে সিমানখিনি হোৱা নাই। তেও মই দেখাই দিছোঁ, দেখাততো ঢেৰ মানুহ লাগিছে, কিন্তু আমাৰ টিকেট মতে 240জন মানুহে হৈছে ইয়াত। বাৰু সেয়া, আৰু যি কি নহওক যিমানখিনি আশা কৰিছিলোঁ তেনেকুৱা নাপালোঁ। আপোনালোকক কি মানে মোৰ দুখ লাগিছে, অন্তত যিটো প্ৰাইজ, যিটো এমাউণ্টত, যিটো জইনিঙত খেলাইছিলোঁ সেইটো নহ'লগৈ। 300টোৱে মই ফুলফিল কৰিব নোৱাৰিলোঁ, যিটো 300 মাৰ্জিন আছিলে আমাৰ, 300 হ'লে আমাৰ একদম কোনো লছ বা লাভ নাথাকে, সমানত গ'লহেঁতেন, সেইটোৱে নহ'ল, দুঃখিত। বাৰু যি কি নহওক এটা প্ৰাইজসমূহ দেখাই দিছোঁ, এই হয় ইমানখিনি মাছ বৰ্তমান উঠিলে চক। ৰূপচন্দা এটা হৈছে 2 কেজি 548 গ্ৰাম, ছেকেণ্ডটো ৰূপচন্দাই হয় 2 কেজি 137 গ্ৰাম, থাৰ্ডটো ৰূপচন্দাই হয় বৰ্তমান 2 কেজি 118 গ্ৰাম। কেইটা বাজিছে এতিয়া টাইম? 10:50 বুলি। 4 নম্বৰটো 2 কেজি 8 গ্ৰাম, তাৰপিছত 5 নম্বৰটো ৰূপচন্দাই হয়, ৰূপচন্দাই হয়, 1 মিনিট আপোনালোকক দেখাই আছোঁ, 1 কেজি 988 গ্ৰাম, দেখিছে ন? 6 নম্বৰটো ৰূপচন্দাই হয়, 1 কেজি 886 গ্ৰাম, তাৰপিছত 9 নম্বৰটো ৰূপচন্দাই নি, এইটো বাহু আহিলে 1 কেজি 320 গ্ৰাম। মই এতিয়া 10:00 বাজিছে, 1 ঘণ্টা হৈছে মাত্ৰ, মই পিছত ভালকৈ দেখাম। মুঠতে টোটেল মাছ আমাৰ বহুত কেইটা, কিমান উঠিলে প্ৰাইজ এতিয়ালৈকে? প্ৰাইজত আমাৰ প্ৰাইজত 33টা মাছ উঠি আছে এতিয়া 1 ঘণ্টা, লাষ্টটো মাছ হয়তো 586 গ্ৰাম, লাষ্ট মাছটো সেইটো বাহু পোৱালি হয়। কিন্তু আৰু এটা প্ৰাইজ আহি গ'লে ধৰক ফুলফিল হ'ব, কিন্তু এতিয়া যিমানখিনি ৱেটত আহিব ৱেটৰ পৰা নামি নামি গৈ থাকিব। কিন্তু 33টা প্ৰাইজ অলৰেডি আহি গ'ল, আৰু সৰু মাছ আহিছে নি ইয়াত, সৰু মাছ ইমানখিনি চাওক, ইমানখিনি অলৰেডি তাৰপৰা আউট হৈ গ'ল, এইখিনি মানে প্ৰাইজৰ পৰা আউট হ'লেই, এইখিনি মোৰ হিচাপততো এইখিনি আউট হ'ব, ইমানখিনি মানৰ পৰা আউট হৈ যাব নেকি, মোৰ মতে ইমান ইমান মানৰ পৰা আউট হৈ যাব। চাব 1 কেজি 900টো থাকিব লাগে, মানে 1 কেজি ওপৰত থাকিব, তাৰ পিছৰখিনি আউট হৈ যাব চব তললৈ, কেলৈকে এতিয়াও বহুত টাইম আছে, 1 ঘণ্টা গৈছেহে খেলখন।
তো যিমান পাৰো দেখাব চেষ্টা কৰিম, ভিডিওটো চাব, কিন্তু আমাৰ দুখ আমাৰ গ্রুপৰ আমাৰ যিটো ভাবিছিলোঁ সেইটো হোৱা নাই। কুয়ে জাস্ট হিট এটা কৰিছে মাছৰ, এটা নেজানো কি মাছ কি কথা, বৰশী ডাইকে বেকা হৈ গৈছে, এইযোৰ বেকা বেকি হৈ মাছ ইফালে গুচি গৈছে। রিঙ্কু এফালে গুচি যা, ওপৰেদি গুচি যা, ওপৰৰ পৰা গুচি যা। চাবি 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 এৰাই গ'ল ন, এৰাই গ'ল এৰাই গ'ল এৰাই গ'ল এৰাই গুচি গ'ল। এই সকল কাস্টমাস্টাৰৰ ক্লাবৰ ফিশিং ক্লাবৰ মেম্বাৰ, টি শ্বাৰ্ট দেখিছে নহয় অলৰেডি বহুত আছে, কিন্তু যিসকলে টি শ্বাৰ্ট পিন্ধিছে আগফালে চাৰিজন আছে আৰু পিছফালে মই আৰু ৰঞ্জিতা, আমি কাস্টমাষ্টাৰ ফিশিং ক্লাবৰ মেম্বাৰ হয় এজন এজন। তো আছে আৰু কেইজনমানো আছে, কিন্তু টি শ্বাৰ্ট তেওঁলোকে অনা নাই, আনিব, তেওঁলোকে যোগাযোগ কৰি আছে টি শ্বাৰ্টৰ কাৰণে। বৰ্তমান আমি ছজনে পিন্ধি আছোঁ আৰু আহি আছে টি শ্বাৰ্ট এইকেইজন কাস্টমাষ্টাৰ ফিশিং ক্লাব। মই দেখাইছোঁৱে, আকৌবাৰ দেখাই দিছোঁ ওচৰৰ পাছত আপোনালোকক, আকৌ কৈছোঁ যি যেনেকৈ মানে হ'ব লাগিছিলে মানুহ হোৱা নাই, কিন্তু মাছ যথেষ্ট উঠিছে। লাষ্ট প্ৰাইচটোৱে 900 গ্ৰামৰ আছে, এতিয়া 34 নম্বৰ প্ৰাইচটো, এতিয়াও 3 ঘণ্টা টাইম আছে, তো মাছ আৰু উঠিব বুলি জানো, কিন্তু যেনেকৈ এংলাৰ জইন হ'ব লাগিছিলে নাই হোৱা। মই এইটো কথা বুজি নাপালোঁ যে আমি ইমান কম পইচাত জইনিং লৈ খেলাইছোঁ খেলখন, কিয় জইনিং নহ'ল মই এইটো বুজি নাপালোঁ, কিন্তু 2500 টকাত ইয়াতকৈও কম পইচা দিয়ে, সেয়েহে তেনেকুৱা খেলত বহুত মানুহ জইন হয়। আচৰিত কথা সেইটোহে যে মানে জইনিং ফিজটো বঢ়াই দিলেহে খেলখন ভাল হয় বুলি ভাবে নেকি। তো মই ভাবিছিলোঁ যে জইনিং কমাই দিলে বহুত বহুত নতুন নতুন বা নতুন নহাসকলেও খেলিবলৈ আহিব, কিন্তু সেইটো মোৰ ভুল হ'ল, সেইটো মোৰ ভুল হৈছে আচলতে। মোৰ ধাৰণাটো মই যিমানখিনি ভাবিছিলোঁ সেইটো একচুৱেলি মোৰ ভুল, মানে জইনিং ফিজটো বঢ়াই ল'লেহে ভাল, সকলোৱে ভাবে জইনিং ফিজটো বেছি হ'লেহে খেলখন ভাল হয়গৈ, কিন্তু জইনিং ফিজটো কমাই দিছোঁ, প্ৰাইচ বেছি দিছোঁ, কিন্তু সেইটো বেয়া, সেইটোত মই অতি দুখিত। হয়তো এইখনেই মোৰ লাষ্ট মই অৰ্গেনাইজ কৰা গেম, মানে আমি মই নকওঁ, আমি দিখৌ দিচাং ফিচিং গ্ৰুপে 2খন অৰ্গেনাইজ কৰিছোঁ, এখন 1500 টকীয়া পল্লত, সেইখনতে মানুহ বেছি হৈ গ'ল, এইখনত সেইখনত প্ৰাইজো কম আছিলে, বেছি নাছিলে, কিন্তু এইখনত প্ৰাইজ বেছি দিছোঁ, মানুহ কম, সেইকাৰণে বহুত মানে নিজৰ ভাল লগা নাই খেলখনৰ, মানে খেলাই মানে যিটো ভাবিছিলোঁ সেইটো নহ'ল। হয়তো এইখনেই আমাৰ লাষ্ট গেম আৰু আমি হয়তো অৰ্গেনাইজ নকৰোঁ, আমি আজিৰ পৰা তেনেকুৱা ভাবিছোঁ যে খেলিবলৈহে যাম অকল আৰু খেল নেখেলাওঁ, কিয়নো যদি খেল খেলাই এংলাৰে গোটাব নোৱাৰোঁ তেনেহ'লে মই এটা গ্ৰুপৰ অৰ্গেনাইজাৰ নহয় আচলতে, মোৰ মানে সেইটো কোৱালিটিয়ে নাই, মই ক'বলৈ গ'লে মোৰ সেইটো কোৱালিটি নাই, কিয়নো মই গোটাবই নোৱাৰিলোঁ, ইমান কম জইনিং পইচাত লৈ যদি গোটাব নোৱাৰিলোঁ সেইটো মোৰ কোৱালিটিয়ে নাই। যিসকলে 3000-2500 টকা লয় তেওঁলোকৰ কোৱালিটি আছে, তেওঁলোকে মানুহ গোটাই দিয়ে, প্ৰাইচ কম দিয়ে লাগে, কিন্তু মানুহ গোটাই দিয়ে, মাছ নুঠিব পাৰে তাত তথাপিতো মানুহ গোট খায়, কিন্তু ইয়াত মাছ উঠিছে মানুহ গোট নাই খোৱা, এইটোৱে বেয়া লাগিছে। ঠিক আছে, ভিডিঅ'টো চাব, আগতেও মই এনেকুৱা ভিডিঅ' বনাই গৈ থাকিম, এইটো নেৰোঁ, ভিডিঅ' বনোৱাটো বনামেই, কিন্তু কথা হ'ল কি, হয়তো এইখনেই লাষ্ট, মই আকৌ কৈছোঁ হয়তো এইখনেই লাষ্ট আমি অৰ্গেনাইজ কৰা গেম, ভিডিঅ'টো চাই থাকিব, বেয়া লাগিছে আজি। পুখুৰীৰ পৰিৱেশটো চাওক, নাই হোৱা বুলি কোৱা নাই, মানুহ হৈছে, আমাৰ মতে 240 জন
আৰু এতিয়া এহেজাৰ হেজাৰকৈ লোৱাৰ কাৰণে দুই তিনিটা আৰু বাঢ়িছে। তো এতিয়া পুখুৰী পৰিৱেশটো চাওক, মানুহ ভিৰ, অঁ গছৰ ওপৰত এজন বহি আছে চাওক, সেই জন্ম জুম কৰি দিছোঁ, তেখেতৰ নেটৱৰ্ক পোৱা নাই চাগে, ইয়াত মানুহ ভিৰ হৈ যোৱাৰ কাৰণে তেওঁ গছৰ ওপৰতে ফোনত কথা পাতি আছে, ফোনটো লৈ মেলি লাউড স্পীকাৰ দি চাওক, নেটৱৰ্ক পাবলৈ চাওক, চিৰি এইটো গছজোপা এইটো মানুহজন এজন দেখিছে কি কাৰবাৰ হৈছে, ইয়াত নেটৱৰ্ক নাই, তেখেতে একদম মানে গছৰ ওপৰত উঠি ফোনত কথা পাতি আছে লাউড স্পীকাৰত, ফোনটো দেখিছে নাই গছৰ কিনাৰত চাওক, এই ফোনটো দেখিছে সেইটো লাউড স্পীকাৰত কথা পাতি আছে। এয়াই হ'ল পৰিৱেশ আচলতে, এয়াই হৈছে আৰু, নেটৱৰ্ক জাম হৈ গৈছে, মানুহ জাম হৈ গৈছে। কেইটা পোৱা হ'ল সুজিত? নহয় নহয় কেইটা পোৱা হ'ল মাছ? মাছটো পোৱা হ'ল বাৰটা পোন্ধৰটা। এতিয়া প্ৰাইজত কেইটা আহিছে? এই ফাৰ্ষ্ট আহিছে না, কিমান ৱেট হ'ল তোমাৰ হিচাপত, মানে কৈছে যে কিমান হ'ল? 2.064। কেনেকুৱা লাগিছে? আৰু আশা আছে না আহিবলৈ? আৰু আছে না, ঠিক আছে বঢ়িয়া, ব্যস্ত ব্লাক না, ডিমাপুৰত যাব লাগে নেকি, ঠিক আছে বঢ়িয়া, ঠিক আছে। হা সেইজনী মাছজনী চাওক, এই মাত্ৰ ধৰি আনিছে, এতিয়া আহিছে আমাৰ ডিমাপুৰৰ বাবলুদা, কেই নম্বৰ প্ৰাইজ, মানে কেইটা আহিছে এতিয়ালৈকে মাছ? মাছটো আহিছে কমচোন 10টা, 10টা আন্ধাৰ হৈ গৈছে, অঁ আৰু এতিয়া মানে প্ৰাইজত এতিয়া আহিছে বঢ়িয়া, আৰু টাইম আছে না বাবলুদা, আশা আছে, চলো ৰৌ মাছ এজনী আনিছে তেখেতে ডিমাপুৰৰ বাবলুদা, 1 কেজি 20 গ্ৰাম তেখেতৰ মাছটোৰ ৱেইট। ৰাইজসকল আৰু আজি এয়াই দেখালোঁ অথনি, সেই তেনেকৈয়ে আছে, লাষ্ট প্ৰাইচটো এতিয়াও কিমান আছে, 1 কেজি 100 গ্ৰাম, 1 কেজি 110 গ্ৰাম, 1 কেজি 10 গ্ৰাম, লাষ্ট প্ৰাইচটো 1 কেজি 10 গ্ৰাম, একদম মন বেয়া, তো মই আৰু বিশেষ নেদেখাওঁ, দরকার পড়লে মই পিছতে ভয়েস মেসেজ মানে ভয়েস ওভার করে কই দিম, কোনে পালে কোর মানুষে পালে প্রায় লিস্টখন দি দিম, মো মানে একদম ভাল লগা নাই আজি আসলে, আর নিজের অবস্থা দেখি গম পাইছে, ভিডিওটো মানে যেনেকে করিম বলে আছিল তেনেকে নহল, আসলে মনটাও বেয়া, ফুটি নাই, সেইকাৰণে ভিডিওটো সম্পূর্ণ দেখাব নোৱাৰিলোঁ, বেয়া নাপাব, যিমানখিনি দেখালো ভিডিওটো চাব, আর কব নোৱাৰিছোঁ কোনে কি কয়, মই শুনিবলৈ রেডি আছো, উপায় নাই, আমিও বৰ বেয়া এটা পৰিস্থিতিত ফচি গ'লোঁ, এতিয়া প্ৰাইজ কমাম, সেইখিনি হয়তো বেলেগে ভিডিঅ' বনাব, সেইখিনি বেলেগৰ ভিডিঅ'ত আমাক চাব, মই আৰু এতিয়া ভিডিঅ' নবনাওঁ, ইয়াতে আজি সমাপ্ত পেলাইছোঁ মোৰ ভিডিঅ'ৰ, আপোনালোকক প্ৰাইজ লিষ্টখন দি দিম চাব, ঠিক আছে, বেয়া নাপাব, নোৱাৰিলোঁ যিটো ভাবিছিলোঁ কৰিব নোৱাৰিলোঁ।